নমস্কার মই জ্যোতিদীপ বৈশ্য আপোনালোকক স্বাগতম জনাইছো এটা বিশেষ খবৰ আপোনালোকৰ বাবে লৈ আহিছো আজি কিছু সময় পূৰ্বে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তৃতীয় বৰ্গৰ চাকৰিৰ লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু তাৰ পাছতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই চৰকাৰী চাকৰিক লৈ কেবাটাও ডাঙৰ ঘোষণা কৰিছে আৰু কোৱা হৈছে যে অতি শীঘ্ৰে নতুনকৈ 10,000 চাকৰিৰ বিজ্ঞাপন ৰাজ্য চৰকাৰে মুকলি কৰিব মুখ্যমন্ত্রীৰ তৰফৰ পৰা কি কি ঘোষণা কৰা হৈছে পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব তাৰো তথ্য দিয়া হৈছে লৈ আহিছো আপোনালোকৰ বাবে টাইমেট বিগ ব্রেকিং নিউজ I made big breaking news tonight. So, Titiya Borgor likhita porikhat uttinno hua sokolor babe mukhyamantri ei muhurtot eta dangor khobor dise mukhyamantri tarofor pra janua hoise December or hekhor phale notuba January prothom bhagot onusthita hobo moukhik aru skill porikha ji sokole titiya aru chaturtha borgor likhita porikhat uttinno hoise teolukor moukhik aru skill porikha teoluke obotirno hobo lagibo December or hekhor phale naiba January prothom bhagot ei porikha onusthita hobo aru ei bittiya borkhote চাকৰিত উত্তীৰ্ণ সকলে যিসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছে তেওঁলোকে চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব তাৰ লগতে মুখ্যমন্ত্ৰীয়ে কৈছে যে ডিসেম্বৰৰ শেষৰ ফালে 10,000 নতুন চাকৰি মুকলি কৰা হ'ব আৰু এই চৰকাৰী চাকৰিৰ বাবে বিজ্ঞাপন ৰাজ্য চৰকাৰে শীঘ্ৰে প্ৰকাশ কৰিব ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা 4-5টাকৈ বৃহৎ ঘোষণা কৰা হৈছে মুখ্যমন্ত্ৰীয়ে যি এই কথা জানিবলৈ দিছে 1,00,000 চাকৰিক লৈ যি চৰকাৰে লক্ষ্য লৈছে সেই লক্ষ্যক লৈ কৈছে যে তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাত যিসকলে উত্তীৰ্ণ হৈছে তেওঁলোকৰ মৌখিক আৰু স্কিল পৰীক্ষাত ডিচেম্বৰৰ শেষৰ ফালে নতুবা জানুৱাৰীৰ প্ৰথম ভাগত অনুষ্ঠিত হ'ব সমান্তৰালভাৱে চতুৰ্থ বৰ্গৰ যিসকল প্ৰাৰ্থী উত্তীৰ্ণ হৈছে তেওঁলোকেও মৌখিক আৰু স্কিল পৰীক্ষাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব আৰু এই বিত্তীয় বৰ্ষতে তেওঁলোকে উত্তীৰ্ণ হোৱাৰ পিছত চৰকাৰী চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব কেৱল কিমানেই নহয় ডিসেম্বৰৰ শেষৰ ফালে 10,000 নতুন চৰকাৰী চাকৰিৰ বাবে বিজ্ঞাপন ৰাজ্য চৰকাৰৰ তৰফৰ পৰা মুকলি কৰা হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিছু সময়ৰ পূৰ্বে পৰীক্ষাত উত্তীৰ্ণ যিসকল ছাত্ৰ-ছাত্ৰী আছে আৰু বা যিসকলে উত্তীৰ্ণ হোৱা নাই তেওঁলোকৰ বাবে এই বিশেষ খবৰ লৈ আহিছে আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ লগে লগে আমি কাট অফ মাৰ্কসমূহো আমি ঘোষণা কৰিছোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ডিচেম্বৰৰ শেষৰ ফালে বা জানুৱাৰী মাহৰ পৰা অৰেল চতুৰ্থ বৰ্গৰ কাৰণে তৃতীয় বৰ্গৰ বাবে স্কিল এই দুয়োটাৰ ওপৰত নেক্সট লেভেল অফ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰিম ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কাম কাজ আমি আগবঢ়াই লৈ গৈছোঁ আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ লগে লগে আমি কাট অফ মাৰ্কসমূহো আমি ঘোষণা কৰিছোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ডিচেম্বৰৰ শেষৰ ফালে বা জানুৱাৰী মাহৰ পৰা অৰেল চতুৰ্থ বৰ্গৰ কাৰণে তৃতীয় বৰ্গৰ বাবে স্কিল এই দুয়োটাৰ ওপৰত নেক্সট লেভেল অফ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰিম ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কাম কাজ আমি আগবঢ়াই লৈ গৈছোঁ আজি আমি নিৰ্ধাৰিত সময়ত প্ৰতিশ্ৰুতি দিয়া মতে তৃতীয় বৰ্গৰ চাকৰি পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছোঁ লগে লগে আমি কাট অফ মাৰ্কসমূহো আমি ঘোষণা কৰিছোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ডিচেম্বৰৰ শেষৰ ফালে বা জানুৱাৰী মাহৰ পৰা অৰেল চতুৰ্থ বৰ্গৰ কাৰণে তৃতীয় বৰ্গৰ বাবে স্কিল এই দুয়োটাৰ ওপৰত নেক্সট লেভেল অফ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু মই ভাবোঁ যে এই বিত্তীয় বৰ্ষতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব পাৰিম ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু 10,000 নতুন পোষ্টৰ আমি বিজ্ঞাপন উলিওৱাৰ বাবেও যাৱতীয় কাম কাজ আমি আগবঢ়াই লৈ গৈছোঁ